অনুশীলনী 7.2 কুৱেশ্যন নম্বৰ 4 দিয়া আছে -16 বিন্দুটোৱে -310 আৰু 6-8 বিন্দু সংযোগী ৰেখাক কি অনুপাতত ভাগ কৰে। এই প্ৰশ্নটোৰ সমাধান আমি বিভাজন সূত্ৰৰ প্ৰয়োগ কৰি কৰিম। বিভাজন সূত্ৰ মতে কি আছিল যে এক্স ইজ ইকুৱেল টু m1 x2 + m2 x1 / m1 + m2, ওয়াই ইজ ইকুৱেল টু m1 y2 + m2 y1 / m1 + m2। আমি খালি এটা লম, এক্স ইজ ইকুৱেল টু m1 x2 + m2 x1 / m1 + m2, এইটো লৈ অংক কৰিম। যদিও দুইটা লিখিছোঁ, ইয়াত কি হ'ব, কি উলিয়াব দিছে আমাক চোৱা। আমাক আছে কি, এক্স ইজ ইকুৱেল টু -1 আছে, কাৰণ 16 - 16 বিন্দুটোৱে এই দুয়ো বিন্দু সংযোগী ৰেখাখণ্ডক কি কৰিছে, এই অনুপাতত বিভক্ত কৰিছে। গতিকে এই m1:m2 যিটো অনুপাত আমি উলিয়াম, এই m1:2 কি চাই লোৱা, m1:m2, অৰ্থাৎ আমি এইটো উলিয়াম m1:m2। এইটোৰ কাৰণে আমি এটা ল'লেও হ'ব, দুটা লোৱাৰ দৰকাৰ নাই। মই কি লিখিছোঁ চোৱা, ইয়াত এক্স ইজ ইকুৱেল টু -1, ৱাই ইজ ইকুৱেল টু 6, x1 ইজ ইকুৱেল টু -3, y1 ইজ ইকুৱেল টু 10, x2 ইজ ইকুৱেল টু 6, y2 ইজ ইকুৱেল টু -8। তোমালোকে কিতাপত চাবা, চোৱা মই কিতাপতে দেখুৱাইছোঁ তোমালোকক। এইটো বিন্দু, এই বিন্দুটোৱে কি কৰিছে, এই দুয়ো বিন্দু সংযোগী ৰেখাক কি অনুপাতত ভাগ কৰিব বুলি কৈছে। আমি যদি আমি এই বিভাজন সূত্ৰত পাইছোঁ অনুপাত দুটা কি, m1:m2। গতিকে আমি m1:m2 উলিয়াম। সেইকাৰণে ইয়াত এক মই যে মই এইমাত্ৰ যে মই ক'লোঁ যে এক্স ইজ ইকুৱেল টু -1, ৱাই ইজ ইকুৱেল টু 6, x1 ইজ ইকুৱেল টু 3 - 3, y1 ইজ ইকুৱেল টু 10, x2 ইজ ইকুৱেল টু 6 এণ্ড y2 ইজ ইকুৱেল টু -8। এতিকে মানকেইটা বহাই যাওঁ, এতেকে m1 x2 m1ৰ মান নেজানো, m1 x2 ক'ত আছে, 6, m1 x6 প্লাছ m2 x1 - 3 আছে, গতিকে আমি কি কৰিম, ব্ৰেকেটৰ ভিতৰত -3 লিখিম, ঠিক আছে। m1 x2 লিখিলোঁ প্লাছ m2 x1 লিখিলোঁ বাই কি, m1 + m2 ইজ ইকুৱেল টু কি আছে, x ইজ ইকুৱেল টু কি, -1। বুজি পাইছা, এতিয়া আমি চিম্প্লিফাই কৰি যাওঁ, 6m1 প্লাছ m1 আছে -3m2 বাই m1 + m2 ইজ ইকুৱেল টু -1, ঠিক আছে। এইবাৰ আমি বজ্র গুণন কৰি দিওঁ, 6m1 - 3m2 * 1 ইজ ইকুৱেল টু কি হ'ব, 6m1 - 3m2, আৰু -1ৰে এইটো পূৰণ কৰিলে কি হ'ব, -m1 হ'ব আৰু -, কি হ'ব, m2 হ'ব। বুজি পাইছানে, এই -1ৰে এই m1 + m2 কি কৰিছোঁ, পূৰণ কৰিছোঁ। এইবাৰ আমি m1, ইয়াৰে m1টোক আমি সুপক্ষলৈ লৈ আহোঁ, 6m1টো বাওপক্ষত আছে, ই আহিলে কি হৈ আহিব, +m1 ইজ ইকুৱেল টু সুপক্ষত আছে -m2 আৰু বাওপক্ষৰ -3m2, সুপক্ষলৈ গ'লে কি হ'ব, +3m2 হ'ব। বুজি পাইছানে, এতিয়া কি হ'ব, 7m1 ইজ ইকুৱেল টু 3m2 -1m2 কি হ'ব, 2m2, ঠিক আছে। আমি উলিয়াব লাগে কি, উলিয়াব লাগে m1:m2, মানে m1/m2 আমি উলিয়ালে হৈ যাব, m1/m2 উলিয়ালে আমাৰ হৈ যাব। গতিকে আমি লিখি দিওঁ m1/m2,
এইটো যে লিখিছোঁ লিখাৰ কাৰণে তাক সুপক্ষত আমি কি লিখিব লাগিব চোৱা, ইয়াত এম ওৱান আছে নহয়, আমি ইয়াতে ছেভেন লিখি দিওঁ, তেতিয়া ক্ৰছ মাল্টিপ্লিকেশ্যন কৰিলে ছেভেন এম ওৱান হৈ যাব, হ'বনে নহ'ব? আৰু ওপৰত আমি দুই লিখি দিওঁ, দুইৰে এম টুক পূৰণ কৰা, টুৱাইচ এম টু হৈ যাব, চ' এইটো কি হৈ আছে, টু বাই ছেভেন, ঠিক আছে? এতেকে এতেকে এম ওৱান ইজ টু এম টু ইজ ইকুৱেল টু টু ইজ টু ছেভেন, এইটোৱে উত্তৰ। এইটো মোক কিমান কি অনুপাতত ব্যক্ত কৰে এইটো আমি উলিয়াই দিছোঁ, ঠিক আছে?